জঘন্য নিৰ্লজ জীৱশ্ৰেষ্ঠৰ নিন্দনীয় কাণ্ড ৰাজ্যত পুনৰ লম্পটৰ কামনাৰ বলি কিশোৰী পাঁচ টকাৰে ফুচুলাই ধৰ্ষণৰ অপচেষ্টা কিশোৰীক পঞ্চাশ ঊৰ্ধৰ পাখানে ধৰ্ষণ কৰিলে ছাত্ৰীক ঘটনাৰ স্থান মহানগৰীৰ পানীখাইটি অভিযুক্তৰ নাম কেদাৰ ছেত্ৰী অভিযোগ মতে দীৰ্ঘদিনৰে পৰাই লম্পট কেদাৰ ছেত্ৰীয়ে ধৰ্ষণৰ অপচেষ্টা চলাই আহিছিল এগৰাকী কিশোৰীক বিদ্যালয়ৰ জিৰণিৰ সময়ত কিশোৰীগৰাকীক পাঁচ টকাৰে ফুচুলাই বিদ্যালয়ৰ পিছফালে অপকৰ্ম কৰি আহিছিল কেদাৰ ছেত্ৰীয়ে আনহাতে শনিবাৰে সমগ্ৰ ঘটনা দৃষ্টিগোচৰ হয় বিদ্যালয়ৰ ৰান্ধনিৰ কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকক সমগ্ৰ ঘটনা অৱগত কৰে বিদ্যালয়ৰ ৰান্ধনীগৰাকীয়ে ইতিমধ্যে পৰিয়ালৰ লোকে পানীখাইটি আৰক্ষী থানাত কেদাৰ ছেত্ৰীৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে ধৃতক কেদাৰ ছেত্ৰীক নুনমাটিৰ পৰা জয়ন্ত দাস ঈশান নিউজ।